কোভিডৰ তথ্য লুকুৱাইছে সুবুৰিয়া দেশ চীনে। শেহতীয়াকৈ অহা কোভিডৰ নতুন শক্তিশালী ভেৰিয়েণ্ট BF.7ক কেন্দ্ৰ কৰি উদ্বিগ্ন হৈ পৰিছে বিশ্ব স্বাস্থ্য সংস্থা WHOই। সকিয়নি দিছে চীনক যে যিকোনো পৰিস্থিতিৰেই নহওক কিয় চীনে সঠিক তথ্য WHOক যোগান ধৰিবই লাগিব। কোভিডৰ তথ্য লুকুৱাইছে চীনে, WHOৰ সকিয়নি চীনক। কোভিড পৰিস্থিতিৰ সঠিক তথ্য প্ৰকাশ কৰিবই লাগিব চীনে। শেহতীয়াকৈ অহা কোভিডৰ নতুন শক্তিশালী ভেৰিয়েণ্ট BF.7ক কেন্দ্ৰ কৰি উদ্বিগ্ন হৈ পৰিছে বিশ্ব স্বাস্থ্য সংস্থা। চুবুৰীয়া দেশ চীনৰ বিভিন্ন দৃশ্য ইণ্টাৰনেটত ভাইৰেল হৈ পৰাৰ পাছতেই বিশ্বজুৰি সৃষ্টি হৈছে শংকিত পৰিৱেশৰ। আৰু চীনৰ পৰিস্থিতিৰ দৃশ্যসমূহ ভাইৰেল হৈ পৰাৰ পাছতেই যেন আকৌ এবাৰ আহি পৰিছে কোভিডৰ সেই কৰাল চাহ। ভাৰততো ভিৰ পৰিহাৰ কৰি মাস্ক পৰিধান কৰাৰ ক্ষেত্ৰত কেন্দ্ৰৰ চৰকাৰেও দেশৰ নাগৰিকক জনাইছে আহ্বান। তেনে সময়তে বিশ্ব স্বাস্থ্য সংস্থাই প্ৰত্যক্ষভাৱে হস্তক্ষেপ কৰিছে চীনৰ পৰিস্থিতি সন্দৰ্ভত। কোভিডক লৈ উদ্বেগ প্ৰকাশ কৰিছে WHOৰ মুৰব্বী ট্ৰেছ আদানাম গেব্ৰিয়াছে। সন্দেহ কৰা হৈছে যে চীনে কোভিডৰ তথ্য লুকুৱাইছে। ট্ৰেছ আদানাম গেব্ৰিয়াছে বৃহস্পতিবাৰৰ দিনটোত কয় যে চীনে সকলো তথ্য ৰাজহুৱা কৰিব, যাৰ ফলত চিকিৎসা বিজ্ঞানে নতুন ভেৰিয়েণ্টৰ সৈতে যুঁজিবলৈ অধ্যয়ন আৰু গৱেষণা কৰিব পাৰিব। প্ৰয়োজনত বেইজিঙক সকলো ধৰণৰ সহায় কৰিবলৈ WHO সাজু বুলিও জানিবলৈ দিয়ে ট্ৰেছ আদানাম গেব্ৰিয়াছে। নভেল কৰোনা ভাইৰাছৰ আন এক ভেৰিয়েণ্ট BF.7ৰ বাবেই চীনত প্ৰতি ঘণ্টাত অভাৱনীয় হাৰত বৃদ্ধি পাইছে সংক্ৰমণ। এই ক্ষেত্ৰত WHOই মন্তব্য কৰিছে যে চীনত প্ৰদান কৰা কোভিড প্ৰতিষেধকৰ গুণাগুণ উন্নত নোহোৱাৰ বাবেই ভয়াৱহ হাৰত বৃদ্ধি পাইছে সংক্ৰমণ। আনহাতে প্ৰতিষেধক গ্ৰহণ কৰা লোকৰ সংখ্যাও যথেষ্ট কম চীনত। শেহতীয়াকৈ চীন, জাপান, আমেৰিকা, ব্ৰাজিলত ক্ৰমাগত হাৰত বৃদ্ধি হৈয়েই আছে কোভিডৰ সংক্ৰমণ। শীতত আৰু ভয়াৱহ হৈ উঠিব পাৰে কোভিডৰ সংক্ৰমণ, এই আশংকা ব্যক্ত কৰিছে কোভিড বিশেষজ্ঞসকলে। 2020ৰ পৰা 2022, সুদীৰ্ঘ প্ৰায় 3টা বছৰ সময়। এই 3টা বছৰত কোভিড অতিমাৰী সৃষ্ট পৰিৱেশত ভুগিবলগীয়া হৈছে সমগ্ৰ বিশ্ব। পৃথিৱীজুৰি 40 কোটিতকৈও অধিক লোক সংক্ৰমিত হৈছে কোভিডত, 60 লাখ লোকে হেৰুৱাইছে প্ৰাণ। কাৰো হাতত উত্তৰ নাই যে কেতিয়া শেষ হ'ব কোভিড অতিমাৰী। এনে সময়তে আমেৰিকা আৰু ইউৰোপৰ দেশসমূহে ঘোষণা কৰিছে মানৱ জাতি কোভিডৰ সৈতে যুঁজিয়েই জীয়াই থাকিব লাগিব। কিন্তু WHOৰ আশংকা ভৱিষ্যতে আৰু অধিক সংক্ৰমিত ৰূপত আহিব পাৰে কোভিড। উল্লেখযোগ্য যে কোভিড বিশেষজ্ঞসকলৰ মতে BF.7 কোভিডৰ এই পৰ্যন্ত আটাইতকৈ শক্তিশালী আৰু সংক্ৰামক ভেৰিয়েণ্ট। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।